είναι χείλου του ευλογακίας. Θα μου λένε να μάθει το τικτό. Σόκα, μόνο λέει και κυσουμάν ορκού, κυσουμάν μάμε με κοσακοίγε. Σόρκαρι, σακούρι, κορά, φουκούλου, διοκτήρι, καλόμε, εσύ άρα τα χωή. Ενώ ελ confidential report τα χωή. Άρα η confidential report τα μου λένε να αρχόντων μου λένε τα χακέ. Ναι, ναι, το φουκούλου έρχεται, permanent μιλέ κορχέτρο, εσύ άρα χωή. Permanent μιλέ, ναι, το σοβορέ χωή. Σοβορέ χωή. Σόκμα, έτα κοτά μονότα χειμώ. Itu apna logo target kori appear kora nai ji hokol bhal hikkhok puno record no kori ji hokol bhal hikkhok teol kor karone no hoy ekankho hikkhok hikkhoyatri ase ji hokole niyomiya bhabe class no kore ji hokole kamot phaki di ase ei ekankho ji hokol apna logor logot ji sukti asile ei sukti khon ebar porhi sok sukti khonote likha ase annual এনুয়াল এপ্রাই পারফরম্যান্স অ্যাপ্রাইজাল হবো বলি নট আ সাব হে লিখা আছে ভাল কাম সরকারখনে কৰি আছে সহায় সহযোগিতা কৰক শিক্ষা বিভাগৰ বা সরকারখনৰ সরকারখনৰ সহযোগিতা কৰক আপোনালোকৰ সব কাম হ'ব সকলো আৰু এই কিছমান একাংশ হুনক একাংশ শিক্ষকে চাকৰি নকৰে একাংশ শিক্ষকে স্কুললৈ নাযায় তেওঁলোকৰ পৰিচনাত আপোনালোক নপৰে মোৰ টার্গেট আপোনালোক নহয় মোৰ টার্গেট তেওঁ যিসকলে ভাল কাম কৰি আছে নিয়মীয়াভাৱে তেওঁলোকে শিক্ষাদান কৰি আছে 19 20 থাকিব কোনোবাই ভালকে কৰিছে কোনোবাই কৰিব পৰা নাই হেবিলাক মই ইমান নাছাও যিসকল বিদ্যালয়লৈ নুজুৱাকৈ দৰমহা লৈ আছে তেওঁলোকৰ কাৰণে এনুৱেল পাৰফৰ্মেন্স আছে তেওঁলোকৰ উচ্চতনিত আপোনালোক নপৰে কোনো কথাটো নাই একো চিন্তা নকৰিব যদি আপুনি ৰেগুলাৰ স্কুল গৈ আছে একো চিন্তা নকৰিব মূল্যায়নক লৈ যদি আপোনালোকে শিক্ষাদান কৰি আছে তেতিয়াহ'লে চিন্তিত নকৰিব চিন্তিত নহ'ব আৰু যদি আপোনালোকে স্কুল নোযোৱাকৈ দৰমহা লৈ আছে তেতিয়াতো স্যার স্যার তথাপিও আমি শঙ্কিত হইছো স্যার কথাটো আমি এটা স্যার শঙ্কিত হ'ব নালাগে বুলি কৈছো না হয় স্যার এটা স্যার আমাৰ আপোনালোকে যদি ৰেগুলাৰ ডিউটি কৰি আছে শঙ্কিত হোৱাৰ কোনো কাৰণ নাই আমাৰ কনফিডেন্সিয়েল শিক্ষকসকলৰ ডেট বেনিফিট নাই আমাৰ কি সহকৰ্মী কেবাজনো কিয় ডেট বেনিফিট নাই কোনে ক'লে মিছা কথা বিলাক কিয় কয় আপুনি কওক যে মোক আমাক 5 লাখ টাকা ডেট বেনিফিট দিয়ে এই 5 লাখ টাকা ডেট বেনিফিটটো কম হয়েছে সেই কথাটো কওক আপুনি ইমান বিলাক মানুহৰ আগত চিধাই কৈছে আমাৰ কোনো ডেট বেনিফিট নাই মিছা কথা বিলাক কৈ থাকে স্কুল শিক্ষক সন্থাই আজি অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ক লগ কৰিলোঁ আৰু অসম চৰকাৰৰ পৰা শেহতীয়াকৈ যিটো আমাৰ এপ্ৰাইজেলৰ ছিষ্টেম কৰিছে ছিষ্টেমটোৰ কাৰণে আমি অকণমান অসন্তুষ্টি প্ৰকাশ কৰিছোঁ এপ্ৰাইজেলটো আমি ৱেলকাম জনাইছোঁ এপ্ৰাইজেলটো প্ৰত্যেক কৰ্মচাৰীয়ে একচুৱেলি বছৰেকীয়ালৈকে তাৰমানে বছৰেক হিচাপত এপ্ৰাইজেলটো কৰিব লাগে কিন্তু এপ্ৰাইজেলৰ নামত যিটো নম্বৰৰ ছিষ্টেম এই নম্বৰ ছিষ্টেমটো আমি মানি ল'ব বিচৰা নাই আৰু যদিহে নম্বৰ ছিষ্টেমটো কৰেই তেতিয়াহ'লে সচিব পৰ্যায়ৰ কৰ্মচাৰীৰ পৰা একেবাৰে নিম্ন পৰ্যায়ৰ কৰ্মচাৰীলৈকে এপ্ৰাইজেলটো যদি কৰে আমি তাত একো আপত্তি নাই আমি আজি শিক্ষামন্ত্ৰী মহোদয়ক এটা কথা উল্লেখ কৰিবৰ কাৰণে আমি ইয়াত আহিছিলোঁ কাৰণ যিহেতু শিক্ষা বিভাগে শেহতীয়াকৈ যি এনুৱেল এপ্ৰাইজেলৰ ব্যৱস্থা কৰিছে তাত আমাৰ শিক্ষকসকল শংকিত হৈছে কাৰণ আমি শিক্ষকসকল যথেষ্ট গুৰুত্ব সহকাৰে আমাৰ দায়িত্বসমূহ আমি পালন কৰি আছোঁ আৰু অন্যান্য শিক্ষকসকলৰ লগতে আমাক যিখিনি সুবিধা বৰ্তমান চৰকাৰখনে দিব লাগিছিলে সেইখিনি আমিও এতিয়া পোৱা নাই তাৰ ওপৰত আমি যথেষ্ট শংকিত হৈ আছোঁ কিন্তু শিক্ষা বিভাগে শেহতীয়াকৈ আমাৰ যি বাৰ্ষিক মূল্যায়নৰ ব্যৱস্থা কৰিছে এনুৱেল এপ্ৰাইজেলৰ জৰিয়তে তাত আমি শংকিত হৈছোঁ গতিকে আমি শিক্ষামন্ত্ৰী মহোদয়ক এখন স্মাৰকপত্ৰ যৌথভাৱে আমি প্ৰদান কৰিছোঁ মই শিক্ষামন্ত্ৰী মহোদয়ক এটা অনুৰোধ কৰিম সমকামৰ সমমৰ্যাদা দিব লাগে আৰু সেইখিনিকে কৈ মই শিক্ষামন্ত্ৰী মহোদয়লৈ মই কাটৰ অনুৰোধ কৰিছোঁ